ঐ হে বজা কইলা ও পুরা সালবার ললু ওইটা আমি খাবো আইছো ভার্গব বিরিয়ানি বিরিয়ানি কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে খবৰ ভাল মই মঞ্জুস্নাই পুনৰ আপোনালোকক স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅলৈ আৰু আজি আমি গোটেইকেইজনী তাতে আছে আমি জাষ্ট অফিচ খতম হ'ল এইমাত্ৰ আৰু এতিয়া যাব ওলাইছোঁ আমি কিবা কিবি বজাৰ কৰিবলৈ গতিকে ক'ত বজাৰ কৰিব যাওঁ আৰু তাৰ লগতে কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম ব'লক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো আহি এতিয়া মেজিকত বহিছোঁ দুজনী পুৰা মেজিকত বহি আছে এতিয়া যাম মেক্সত যাম আমি আজি বজাৰ কৰিবলৈ আৰু ইফালে কমিউনিকেশ্যনটো অলপ উল্টা হয় আমাৰ অফিচৰ পৰা তো সেইকাৰণে এতিয়া মেজিকত বহিছোঁ আৰু এতিয়া পৰা যাম আৰু কি কি কিনোতো নাজানো কিন্তু যাই আছোঁ আৰু এতিয়া আৰু মেজিকত উঠিলেও যদিও আমি ভাবিছিলোঁ যে ডাইৰেক্ট ভাঙা ঘৰ পাম নেকি কিন্তু নহয় ইয়াত উঠাৰ পাছতহে গম পালোঁ যে একদম ঘূৰি মেলি চেৰাপ ফাটি হৈহে ভাঙা ঘৰ পাম গতিকে অলপ টাইম ৱেষ্ট হ'ব আৰু বাট উপায় নাই আৰু আৰু ফাইনেলি বহুত টাইমৰ পাছত মানে আধা ঘণ্টামানৰ পাছতহে মেক্স আহি পালোঁ মানে ভাঙা ঘৰ পালোঁ মেক্স পালোঁ চ' এতিয়া ভিতৰত সোমাইছোঁ ইয়াতে মোৰ এটা বস্তুৱে ভাল লাগে মেক্সত যে ট্ৰেডিশ্যনেল বস্তু কিছুমান পায় ইয়াতে তো সেইটো কাৰণে ভাল লাগে আৰু চবেই এতিয়া কাপোৰ চোৱাত পুৰা বিজি আৰু গৰমৰ দিনত পিন্ধিবলৈ যথেষ্ট কাপোৰ লাগে তাতে যেতি কাপোৰ পিন্ধিব নোৱাৰি কাৰণ যিটোহে গৰম পৰিছে ঐ হে বজা কইলা এতিয়া আমি খাব আহিছো ভাৰ্গব বিৰিয়ানি বিৰিয়ানি পুৰা বিৰিয়ানি খাম আৰু এতিয়া ঘৰত গৈ কি ভাত পানী নোখোৱা আৰু আজি উদ্দেশ্য নাই এতিয়া পুৰা দবাম আৰু বিৰিয়ানি দবাম আৰু এতিয়া ভাৰ্গৱ বিৰিয়ানীত আগতে বিৰিয়ানী খাই বহুত ভাল পাইছিলোঁ বহুত টেষ্টি আছিলে ইয়াৰ বিৰিয়ানী এতিয়া নাজানো আৰু কেনেকুৱা হৈছে লেটছ চি এতিয়া কেনেকুৱা টেষ্ট একে আছে নে নাই চাওঁ আৰু আজি টেষ্ট কৰি
বজাৰ কৰিলোঁ, বিৰিয়ানি খালোঁ আৰু এতিয়া গান্ধী মণ্ডপত এনে এবাৰ ফুৰিব আহিছোঁ। বহুত গৰম, সেইকাৰণে গান্ধী মণ্ডপত অলপ বতাহ খাব আহিছোঁ। কিন্তু আমাক পুলিচে ধৰিলে, আমি গান্ধী মণ্ডপত যাব নোৱাৰিলোঁ। গান্ধী মণ্ডপত 8 বজাৰ পাছতহে গাড়ীলৈ যাব দিয়া হয়, তাৰ আগতে ইভিনিং ৱাক কৰে মানুহবিলাকে, তাৰ কাৰণে যাব নিদিয়ে। গতিকে নিদিলে যিহেতু ঘৰতে আহিব লাগিব, চ' ঘৰতে উভতি আহিম আৰু। এতিয়া বজাৰ কৰিবলৈ গ'লোঁ, তাৰপাছত কিবা কিবি কিনিলোঁ, ফ্ৰক কিনিলোঁ, ছালৱাৰ কিনিলোঁ, কুৰ্তি কিনিলোঁ। তাৰপিছত গ'লোঁ বহুদিনৰ মূৰত ভাৰ্গৱ বিৰিয়ানীত গ'লোঁ আৰু তাৰপিছত গান্ধী মণ্ডপত গ'লোঁ। কিন্তু গান্ধী মণ্ডপত 8:00 পাছতহে গাড়ীলৈ যাব দিয়ে, চ' সেইকাৰণে যোৱা নহ'ল গান্ধী মণ্ডপত। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।